ডিব্ৰুগড় চহৰৰ অন্যতম চৰ্চিত ধৰ্মীয় স্থান হৈছে জগন্নাথ মন্দিৰ। এই জগন্নাথ মন্দিৰে ডিব্ৰুগড় চহৰৰ শোভাবৰ্ধন কৰিবলৈ সক্ষম হৈছে। এক পৰ্যটনস্থলীলৈ পৰিণত হৈছে জগন্নাথ মন্দিৰ। ডিব্ৰুগড় চহৰৰ পৰা প্ৰায় 7 কিলোমিটাৰ নিলগত ডিব্ৰুগড় তিনিচুকীয়া বাইপাছ পথৰ দাঁতিত খনিকৰ নামে ঠাইত অৱস্থিত এই ঐতিহাসিক স্থান। এই মন্দিৰলৈ অহা যোৱা কৰা ভক্তৰ বাবে যোগাযোগৰ প্ৰতিটো ব্যৱস্থাই সুচল। ইয়াৰ পৰা ডিব্ৰুগড় ৰেল ষ্টেচন প্ৰায় 7 কিলোমিটাৰ আৰু ডিব্ৰুগড় বিমানবন্দৰ প্ৰায় 12 কিলোমিটাৰ নিলগত অৱস্থিত। ডিব্ৰুগড় চহৰৰ পৰা জগন্নাথ মন্দিৰলৈ যোৱা নিয়মীয়াকৈ অ'টো ৰিক্সা পোৱা যায়। শ্ৰীক্ষেত্ৰ ধাম মহাপ্ৰভু জগন্নাথ মন্দিৰ অসমৰ ডিব্ৰুগড় জিলাৰ ডিব্ৰুগড় চহৰত অৱস্থিত ভগৱান জগন্নাথৰ প্ৰতি সমৰ্পিত এই মন্দিৰ হিন্দু ধৰ্মৰ 4 ধামৰ অন্যতম উৰিষ্যাৰ পুৰীত অৱস্থিত শ্ৰী জগন্নাথ মন্দিৰক আৰ্হি হিচাপে লৈ 2014 চনত এই মন্দিৰ নিৰ্মাণ কৰা হৈছিল। এইটো স্থাপিত হৈছিল 6 ডিচেম্বৰ মানে উদঘাটন হৈছিল 6 দিন 2014। বহুত মানুহ বহুত আশা লৈ আহে, পূৰণ হৈ যায়, কাৰোবাৰ সন্তান নহ'লে আহি আশীৰ্বাদ লৈ হৈ যায়, কাৰোবাৰ চাকৰিৰ কাৰণে আহে পাই যায়, কাৰোবাৰ ট্ৰেঞ্চফাৰৰ কাৰণে আহে, কথা পায় ভগৱন্তৰ আশীৰ্বাদ লৈ হৈ যায়। ইয়াত আছে মেইন হ'ল জগন্নাথ সুভদ্ৰা বলৰাম যে জগন্নাথৰ, তাৰপিছত শিৱ মন্দিৰ আছে, গণেশ মন্দিৰ আছে, দুৰ্গা মন্দিৰ মানে বিমলা মা জগন্নাথৰ মাক, তাৰপিছত নৱগ্ৰহ আছে, তাৰপিছত ৰাম মন্দিৰ আছে, লক্ষী মন্দিৰ আছে। মানে জগন্নাথ যি হয় প্ৰত্যক্ষ ঠাকুৰ হয়, ভগৱান হয়। ভগৱান মানে যি ভক্ত আহে ইয়াতে নিজৰ মনোবাঞ্ছা লৈ আহে, ভগৱানক প্ৰাৰ্থনা কৰি পূজা কৰিলে তাৰ সেইটো ভক্ত মনত বিশ্বাস আছে ভগৱান এইটো আছে, তাৰ আশাটো পূৰণ হয়, তাৰ মানসিকটো পূৰণ হয়, সেইকাৰণে মানুহ ইয়াতে আহি পূজা পাতি। ডিব্ৰুগড় তিনিচুকীয়া বাইপাছ পথৰ খনিকৰৰ মহাত্মা গান্ধী উদ্যানৰ ওচৰত অৱস্থিত এই মন্দিৰৰ উচ্চতা 85 ফুট। স্থাপত্য গাঁথনি অনুসৰি এই মন্দিৰটো পুৰীত অৱস্থিত ভাৰতৰ মূল জগন্নাথ মন্দিৰৰ দ্বিতীয় স্বৰূপ। এই জগন্নাথ মন্দিৰৰ নিৰ্মাণ কাৰ্য শ্ৰী শ্ৰী জগন্নাথ সাংস্কৃতিক ন্যাসৰ তত্বাৱধানত আৰম্ভ হৈছিল। মন্দিৰৰ বাবে প্ৰয়োজনীয় 5 বিঘা ভূমি বকপাৰা চাহ বাগিচাই দান কৰিছিল। এই ন্যাসে বৰ্তমান প্ৰতিষ্ঠানটোৰ আনুষ্ঠানিক অভিভাৱক আৰু ৰক্ষক হিচাপে কাম কৰি আছে। 2014 চনত তিৰুপতি বালাজী মন্দিৰৰ পৰা অহা পুৰোহিতৰ উপস্থিতিত প্ৰাণ প্ৰতিষ্ঠা সমাৰোহ অনুষ্ঠিত হৈছিল। তদানীন্তন অসমৰ ৰাজ্যপাল জানকী বল্লভ পাটনায়কে এই মন্দিৰ স্থাপনত বিশেষ অৱদান আগবঢ়াইছিল। ডিব্ৰুগড়ৰ জগন্নাথ মন্দিৰ পুৰীত অৱস্থিত জগন্নাথ মন্দিৰৰ আৰ্হি হিচাপে লৈ নিৰ্মাণ কৰা হৈছে। সকলো দিশৰ পৰাই পুৰীৰ জগন্নাথ মন্দিৰৰ ৰূপ দিয়া হৈছে। মূল মন্দিৰটো কলিংগ স্থাপত্যশৈলীৰ হোৱাৰ হেতুকে এই মন্দিৰো একে শৈলীতে নিৰ্মাণ কৰা হৈছে। মন্দিৰৰ মূল শিখৰৰ উচ্চতা 85 ফুট। মন্দিৰ প্ৰাংগণত মুঠ 7টা মন্দিৰ আছে। মন্দিৰৰ মূল উপাস্য মহাপ্ৰভু জগন্নাথৰ লগতে বলভদ্ৰ, সুভদ্ৰা, শিৱ, গণেশ, হনুমান আৰু দেৱী মন্দিৰো আছে। মন্দিৰৰ চাৰিওফালে 3 মিটাৰ উচ্চতাৰ দেৱাল আছে আৰু দেৱালত কৃষ্ণলীলা আৰু পুৰাণৰ দৃশ্য ভাস্কৰ্য সুন্দৰ ৰূপত সজোৱা হৈছে। মন্দিৰলৈ সোমোৱা 2খন প্ৰৱেশদ্বাৰ আছে। মূল প্ৰৱেশদ্বাৰৰ দুয়োফালে দুটা সিংহৰ প্ৰতিকৃতি থকাৰ বাবে ইয়াক সিংহদ্বাৰ বোলা হয়। এই মন্দিৰ এতিয়া পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। প্ৰত্যেকটো বৰ্ষতে এই ডিব্ৰুগড়ৰ জগন্নাথ মন্দিৰত পুৰীৰ
জগন্নাথ মন্দিরৰ দৰে ৰথযাত্ৰা উলিয়ায় বুলি মন্দিৰ সমিতিয়ে জনাইছে। अच्छा लगा मुझे यहाँ पर आकर के। मैं मतलब इमेजिन भी नहीं कर सकता हूँ कि ऐसा मंदिर एक्जिस्ट भी होता होगा। ये मंदिर रियली में बहुत ही ज़्यादा बेस्ट है, और मैं तो यही कहूँगा सबसे कि वो भी आए यहाँ पे, आए यहाँ दर्शन करे, यहाँ घूमे, क्योंकि ये प्लेस ही बहुत ज़्यादा ही सुंदर है। मतलब कि दिल में वो एक अलग ही प्लेस बना लिया है सबका। तो घूमने से तो मुझे यहाँ पर बहुत ही अच्छा लगा, और जैसे आप भी देखे होंगे कि प्लेस एकदम परफेक्ट है, यहाँ अलग ही लेवल का सुकून यहाँ पे मिलता है। ये प्लेस तो बहुत ही ज़्यादा अच्छा है। बोले तो मेरे पास वर्ड्स नहीं बचे इस मंदिर के बारे में एक्सप्रेस करने के लिए, मैं कैसे इसे एक्सप्रेस करूँ। सिर्फ मंदिर सबसे बेस्ट है, यहाँ का सबसे बेस्ट अगर कोई मंदिर है तो मुझे यही मंदिर लगा।